আপোনালোক সকলোকে নমস্কাৰ জনাই মোৰ চেনেল কম্পিউটাৰ ভ্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজিৰ টপিকটো হৈছে যে আমি যে কেছ মেমো বনাব লাগে বা আমি যদি বিল বুক বনাব লাগে তো আমি কেনেকৈ বনাম। তো প্ৰথমতে মই পেজ লেআউটত গৈছোঁ। পেজ লেআউটত গৈ আপুনি ইয়াতে এটা অপশ্যন পাব, মাৰ্জিন আৰু চাইজ দুটা অপশ্যন আছে। তো প্ৰথমে চাইজটো মই A5 কৰি লৈছোঁ পেজটোৰ। তাৰপিছত মই মাৰ্জিনত যাম, A5 কৰিব, তাৰপিছত মাৰ্জিনত যাম, মাৰ্জিনত ক্লিক কৰিছোঁ, মাৰ্জিনত মই নেৰ' কৰিছোঁ। তো নেৰ' কৰি মই পেজ ছেটআপটো যিটো আছে সেই পেজ ছেটআপটো মই ফাৰ্ষ্ট মিলাই লৈছোঁ। যেতিয়া আপুনি কিবা এটা বিল বনাব বা আপুনি যেতিয়া কিবা এখন কেছ মেমো বনাব তাত ফাৰ্ষ্টতে আপুনি পেজ ছেটআপখিনি প্ৰথমতে কৰিব ল'ব লাগিব, আৰু সেইটো আমি কৰিব পাৰোঁ পেজ লেআউট অপশ্যনটোত গৈ পিনে। তো এইখিনি মই ধুনীয়াকৈ কৰি আপুনি ধুনীয়াকৈ চাই থাকিব বস্তুখিনি ক'ত কি কৰা যায়, লিখিও ৰাখিব পাৰে। তো এতিয়া ইয়াৰ এইখিনি মই কৰি এতিয়া মই কি কৰিম, ইয়াত মই ফাৰ্ষ্টতে ফৰ্মেটখিনি ধুনীয়াকৈ বনাই ল'ম। মানে টেবুলখিনি তো মই ইনচাৰ্টত গৈছোঁ, মই টেবুল লৈছোঁ, ইয়াতে মই আপোনাৰ কলমছ লৈছোঁ 4টা আৰু ৰ' লৈছোঁ মই 5টা। যদি পিছত লাগে মই এইখিনি ইনক্ৰিজ কৰি ল'ব পাৰিম ইনচাৰ্ট কৰি পিনে, বা ইনচাৰ্ট টেবুলত গৈ আপোনালোকে কৰিব পাৰে যদি আপোনালোকে ডাইৰেক্ট তাত গৈ টান পায়, বা আপুনি ড্ৰ' কৰিব পাৰে। গোটেইকেইটা অপশ্যন আপোনালোকে ইউজ কৰিব পাৰে, একো নাই। কিন্তু ইউজফুল হয় ইনচাৰ্ট টেবুলটো, কিন্তু মই আজি এইটোৱে ইউজ কৰিলোঁ বাৰু। তো মই আপোনাৰ 4টা কলমছ লৈ 5টা ৰ' লৈছোঁ। পিছত যদি মোৰ দৰকাৰ হয় সেই হিচাপে মই পিছত লৈ ল'ম। তো মই প্ৰথম এই ছেটিংখিনি টেবুলখন ধুনীয়াকৈ মিলাই লৈছোঁ। কেনেকৈ মিলাব লাগে আপোনালোকে চাই থাকক, তেতিয়া আপোনালোক ধুনীয়াকৈ গম পাব, বস্তুটোৰ ওপৰত ফ'কাছ কৰিব। আৰু প্ৰথম হৈছে বেছিক বস্তুখিনি। তো বেছিকৰ ওপৰত মই আগত ভিডিঅ' দিয়া আছে, যদি আপোনালোকে চোৱা নাই ভিডিঅ'বিলাক চাই ল'ব, মই ডেছক্ৰিপশ্যনৰ লিংক এটা দি দিম, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব। তো মই প্ৰথম ৰ'টো মই মাৰ্চ কৰিলোঁ, ৰাইট ক্লিক কৰিব, ৰাইট ক্লিক মাৰ্চ কৰিব। এইখিনি মই ধুনীয়াকৈ এণ্টাৰ কৰি মিলাই লৈছোঁ। মই য'ত যি কৰিছোঁ আপোনালোকে সেনেকৈ কৰি থাকিলে আপোনাৰ কামখিনি ফাইনেলি হৈয়ে যাব, মাত্ৰ আপোনাক চাই থাকিব। তো এইটো মই অকণমান ডাঙৰ কৰি ল'ম। নেক্সট পেজ আহি গৈছে, একো নাই বাৰু, এইটো আমি মিলাই ল'ম পিছত। ডাঙৰ কৰি লৈছোঁ কাৰণ ইয়াতে মই এড্ৰেছখিনি থাকিব। এইটো আপোনাৰ বেক স্পেচ কৰি দিলে পেজটো মিলি যাব, এইটো অট'মেটিকেলি। এতিয়া মিলি গ'ল পেজটো। তো এইখিনি এতিয়া ইয়াতে আপোনাৰ লাইন চাইনবিলাক মিলাব লাগিলে তো গমেই পায় আপোনাৰ। ইয়াতে কেনেকৈ ক্লিক কৰিব, লাইনত ক্লিক কৰি ড্ৰেগ কৰি দিব, এনেকৈ মিলি যাব লাইনকেইটা যিমানখিনি ডাঙৰ লাগে। ৰোল লাইনটো ডাঙৰ সৰু কৰিব লাগিলে বা কলমছৰ লাইনটো ডাঙৰ সৰু কৰিব লাগিলে আপুনি এই লাইনটোৰ ওপৰত ক্লিক কৰি ড্ৰেগ কৰিব, অট'মেটিকেলি লাইনটো সৰু ডাঙৰ হৈ যাব। তো মই সদায় নতুন নতুন বস্তু আপোনালোকক দেখাব চেষ্টা কৰিছোঁ, আপোনালোকে চাব। আৰু ভিডিঅ'বিলাক আপোনালোকে শ্বেয়াৰ কৰিব, কাৰণ ভিডিঅ'বিলাক যেতিয়া শ্বেয়াৰ হয়, যেতিয়া চাই, তেতিয়া ভাল লাগে আৰু কিবা এটা বস্তু বনাব, এটা আপোনাৰ ধৰি লওক বেলেগ ধৰি লওক কিবা এটা বস্তু নতুন বস্তু এটা ট্ৰাই কৰিব বা নতুন বস্তু এটা শিকাব মন যায় যেতিয়া ভিডিঅ'বিলাক চোৱা যায়। তো চাব, শ্বেয়াৰ কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক। তো এইটো মই চিলেক্ট কৰিছোঁ, চিলেক্ট কৰি এইটো ৰাইট ক্লিক কৰি মাৰ্চ কৰিছোঁ। মাজত যেতিয়া আপোনাৰ লাইনবিলাক নালাগে তেতিয়া ৰাইট ক্লিক কৰিব, প্ৰথমতে চিলেক্ট কৰিব। ৱৰ্ডত মই আগতে কৈছোঁ প্ৰথম চিলেক্ট কৰিব দেই, চিলেক্ট ৰাইট ক্লিক কৰি মাৰ্চ কৰিব, মাৰ্চ চেল কৰিব। অকণমান ডাঙৰ কৰি লৈছোঁ এইটো। তো মোৰ প্ৰায় টেবুলখন হৈ গ'ল, ফৰ্মেটটো যিটো ফৰ্মেটটো হৈ গ'ল। আপোনাৰ যে ফৰ্মেটটো প্ৰপাৰলি বনাব তাৰপিছত আপোনাৰ ভিতৰত বস্তু লিখাতে বেছি প্ৰব্লেম হয়। ফাৰ্ষ্ট হৈছে আপোনাৰ ফৰ্মেটটো, মানে ফ্ৰেমটো ফাৰ্ষ্ট টাইম ধুনীয়াকৈ আপুনি বনাই ল'ব, তাৰপিছত বাকীখিনি আৰামছে হৈছে। তো ইয়াতে মোক কলমছ এটা লাগিব, তো মই ইয়াতে ৰাইট ক্লিক কৰিছোঁ, ইনচাৰ্ট কৰিছোঁ, ইনচাৰ্ট কলমছ টু দা ৰাইট কৰিছোঁ। যদি আপোনাৰ এনেকৈ দৰকাৰ হয় মাজত, তেতিয়াহ'লে আপুনি ইনচাৰ্ট কলমছ টু দা ৰাইট বা ইনচাৰ্ট কলমছ টু দা ৰাইট আপুনি কৰি ল'ব পাৰে। তো এইখিনি মাৰ্চ কৰি দিছোঁ, কাৰণ মই সেইটো ইয়াত এড হৈ গ'ল। পুনৰ যেতিয়া আমি নতুনকৈ আনিম বস্তু এটা, তাৰপিছত গোটেইকেইটা সিহঁতে আপোনাৰ সেই লাইনটো এড হৈ যাব। তো সেইখিনি আমি মাৰ্চ কৰি দিম, পুনৰবাৰ মাৰ্চ কৰি দিব লাগিব। বাকীখিনিতো ঠিকে আছে বাৰু। তেতিয়া এই লাইনখিনি ধুনীয়াকৈ মিলাই ল'ব, যেনেকৈ আপোনাক লাগে এনেকৈ আপোনালোকৰ লাইনখিনি মিলাই ল'ব পাৰে। যেনেকৈ আপোনাক লাইনখিনি লাগে আপোনাৰ হিচাপত আপোনাৰ মতে মিলাই ল'ব। আকৌ মই ইনচাৰ্টত ক্লিক কৰিছোঁ, টেবুলত ক্লিক কৰিছোঁ, ড্ৰ টেবুল কৰিছোঁ। ইয়াতে মই কেইটামান অপশ্যন আছে, সেই অপশ্যনকেইটা ধৰি লওক মই ইনচাৰ্ট টেবুল কৰিলে অকণমান খেলি মেলি হয়, তো মই তাৰ কাৰণে ড্ৰ টেবুলৰ সহায় লৈছোঁ, কাৰণ ড্ৰ টেবুলত মই অকণমান ইজিকৈ বস্তুকেইটা কৰিব পাৰিম। লাইনকেইটা মাত্ৰ জাষ্ট আপোনাৰ মাউচৰ বেলেঞ্চটো অকণমান লাগিব, মাউচৰ বেলেঞ্চটো আপুনি ঠিকমতে ৰাখিব লাগিব। আৰু মাউচৰ বেলেঞ্চৰ কাৰণে আপোনাৰ টাইপ পেইণ্ট কৰিব পাৰে, পেইণ্ট কৰিব। তো এনেকৈ মই লাইনকেইটা লৈ লৈছোঁ। এয়া হৈ গ'ল। এতিয়া এইটো মোক নালাগিলে, ইয়াতে ড্ৰ টেবুলত আকৌ এবাৰ ইয়াতে ক্লিক কৰি দিব, ড্ৰ টেবুলৰ অপশ্যন আপোনাৰ চিম্বলটো উঠি যাব। তো প্ৰায় এইখিনি হৈ গ'ল।
এতিয়া মই ইয়াতে লিখিম আৰু লিখা আৰম্ভ কৰিম লিখাখিনি আপোনালোকে চাই লওক মই কি লিখিম তো আপোনালোকে মই কোনো ধৰণৰ ধৰি লওক মোৰ দোকানৰ বা কিবা একো এডভাৰটাইজ কৰা মই নিজৰ নামতে এটা বস্তু দেখাইছোঁ আপোনালোকে বুজি পোৱাৰ কাৰণে আপোনাৰ যদি নিজৰ দোকানৰ নামত বা নিজৰ যিটো আপোনাৰ বিজনেছৰ যি আছে আপোনাৰ সেই হিচাপে আপোনালোকে বনাব পাৰে মই জাষ্ট মোৰ নামতে বনাই দিছোঁ আৰু তো GST ইনভইচ নাম্বাৰ বুলি এটা এনেকৈ লিখিছোঁ 1 2 3 4 5 6 দেখি আমাৰ চাই থাকক ধুনীয়াকৈ তাৰ মই ইয়াতে লিখিছোঁ টেক্স ইনভইচ বিল এইটো মই চেণ্টাৰ কৰিব লাগিব চ' চেণ্টাৰ কৰিলে কেতিয়াবা অকণমান খেলি মেলি কৰে এনেকৈ যদি আপুনি ডাইৰেক্ট যদি কৰি দিয়ে তো ইয়াতো চাগে অকণমান খেলি মেলি হ'ব পাৰে নাথাকিলে আপুনি স্পেচ ইউজ কৰিব পাৰে কীবৰ্ডত যদি স্পেচ ইউজ কৰে আপুনি এনেকৈ স্পেচ ইউজ আৰু একেলগে মই লিখিছোঁ তো এই চেণ্টেঞ্চটো একেলগে লিখাৰ কাৰণে মোৰ গোটেইখিনি বস্তু একেলগে মানে কামখিনি কৰি দিছে চ' তাৰ কাৰণে আপুনি আপোনালোকে স্পেচ ইউজ কৰিব পাৰে স্পেচটো ইউজ কৰিলে বস্তুখিনি ধুনীয়াকৈ গম পাই যাব মই স্পেচটো ইউজ কৰি দিছোঁ কীবৰ্ডত স্পেচ ইউজ কৰিব তো GST নাম্বাৰ লিখিলোঁ তাৰপিছত মই টেক্স ইনভইচ বিল লিখিলোঁ তাৰপিছত ইয়াতে মই ডেটটো লিখিম মই ইয়াতে ডেটটো লিখিম ডেট ডট দি দিব আপোনালোকে যি দিয়ে আৰু বা ডট দিব বা আপোনাৰ চিনডালত দিব বা মাইনাছত টেক্স ইনভইচ বিলটো মই চিংগুলকৈ চিলেক্ট কৰিছোঁ চিলেক্ট কৰি যদি আপোনাৰ ফন্ট ষ্টাইল বা চাইজ বা আপোনালোকৰ কালাৰ চাৰ কিবা কিবি কৰিব খোজে তো আপোনাৰ হোম অপশ্যনটো ইউজ কৰিব হোম টেবত চবখিনি বস্তু পাই যাব আৰু হোম টেবৰ যদি আপোনালোকৰ ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই ল'ব হোম টেবৰ গোটেইখিনি বস্তু দিয়া আছে কপি পেষ্ট কেনেকৈ কৰে ফন্ট চেঞ্জ কেনেকৈ কৰে তো ফন্ট ষ্টাইলটো চেঞ্জ কৰি দিব খুজিছোঁ চিলেক্ট কৰিব অলৰেডি মই বোল্ড কৰিলোঁ ফন্ট ষ্টাইলটো কৰিব লাগিলে আপোনালোকে চিলেক্ট কৰি তাত গৈ আপোনাৰ টেক্স টাইপ নিউ ৰমান কৰি দিব টাইপ নিউ ৰমানত আমি গোটেইখিনি কাম কৰিব পাৰোঁ ইয়াতে মই লিখিম চন্দন মোৰ নামতে লিখিছোঁ বাৰু চন্দন কম্পিউটাৰ্ছ প্ৰাইভেট লিমিটেড PVT Ltd প্ৰাইভেট লিমিটেড এতিয়া এইটো মই চিলেক্ট কৰিম চিলেক্ট কৰি প্ৰথমতে ইয়াৰ ফন্ট ষ্টাইলটো চেঞ্জ কৰিম ফন্ট ষ্টাইলটো আপোনালোকে ইয়াতে চেঞ্জ কৰি ল'ব ক্লিক কৰি দি ক্লিক কৰিব টাইমছ নিউ TIM বুলি দিলে আপোনালোকে আহিয়ে যায় টাইমছ নিউ ৰমান হৈ গ'ল সাইজটো ইয়াতে ডাঙৰ সৰু কৰিব ইনক্ৰিজ দা ফন্ট সাইজ এণ্ড ডিক্ৰিজ দা ফন্ট সাইজ আপোনালোকে জানে এইখিনি বস্তু বোল্ড ইটালিকটো গমেই পায় এতিয়া মই ইয়াতে ক্লিক কৰিম এণ্টাৰ কৰি দিলে আপোনাৰ স্পেচটো বাঢ়ি যায় চ' আমি ক্লিক কৰিম ইয়াতে মই লিখি এড্ৰেছ মই লিখিলোঁ ধৰি লওক বশিষ্ঠ চাৰিআলি লিখিলোঁ বশিষ্ঠ চাৰিআলি গুৱাহাটী বশিষ্ঠ চাৰিআলি গুৱাহাটী তো মই এইখিনি হৈছে মই জাষ্ট এটা ফেক বস্তু বনাইছোঁ এইটো কিন্তু কোনো প্ৰপাৰ হেৰি নহয় আপোনালোকে ভুল নুবুজিব জাষ্ট আপোনালোকক বুজোৱাৰ কাৰণে মই বস্তুখিনি ব্যৱহাৰ কৰিছোঁ ইয়াতে তো ফোন নাম্বাৰ লিখিছোঁ তো ফোন নাম্বাৰ যিহেতু মই ভেলিড ফোন নাম্বাৰ দিব নোৱাৰোঁ ইয়াতে তো মই সেইকাৰণে এক্সবোৰ এনেকৈ এক্সবিলাক মই দি গৈছোঁ ইয়াতে আপুনি ডট দি যাব পাৰে আৰু যিবিলাকৰ প্ৰপাৰ ডিটেইলছখিনি আপোনাৰ প্ৰপাৰ ডিটেইলছখিনি ইয়াতে মেনশ্যন কৰিব পাৰে তো এইখিনি লাইট ৰেপ চেণ্টাৰ এইখিনি আপোনালোকে জানেই এইখিনি চেণ্টাৰ কৰিব ইয়াতে ইনক্ৰিজ দা ফন্ট সাইজ ডিক্ৰিজ দা ফন্ট সাইজ কৰিব পাৰে বোল্ড কৰিব পাৰিব মই এইখিনি হৈ গ'ল লাইন স্পেচিংটো যদি বেছি থাকে লাইন স্পেচিং এনেকৈ কমাই ল'ব পাৰিব লাইন স্পেচিং অপশ্যনত গৈ পিনে কমাই ল'ব লাইন স্পেচিং অপশ্যনটো ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব কাৰণ গোটেইখিনি বস্তু আপোনালোকক ডিটেইলছত বুজোৱা গৈছে চ' আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাব কমপ্লিট কৰিব ভিডিঅ'টো কাৰণ গোটেইখিনি বস্তু বুজাব লাগিলে গোটেইখিনি বস্তু আপোনাক প্ৰপাৰলি দেখাব লাগিলে ভিডিঅ'টো দীঘল হ'ব এইটো স্বাভাৱিক কথা কাৰণ মই গোটেইখিনি বস্তু আপোনাক বুজাব চেষ্টা কৰিছোঁ তো মই আগতে আপোনাৰ ইয়াতে কিবা যদি মই ফটো পিকচাৰ কম্পিউটাৰ এড কৰিব লাগে মই এনেকৈ এড কৰিব পাৰোঁ অলৰেডি মই পিকচাৰকেইটা আগতে আনি থৈ দিছোঁ আপুনি এনেকৈ আনিব পাৰিব ইনচাৰ্টত যাব ইনচাৰ্টত গৈ পিকচাৰত গৈ এনেকৈ আনিব পাৰিব টেক্সটো আপুনি ফাৰ্ষ্টত স্কুৱেৰ কৰি ল'ব পিকচাৰটো স্কুৱেৰ কৰি ল'লে আপুনি পিকচাৰ মুভ কৰিব পাৰিব যদি আপুনি স্কুৱেৰ নকৰে পিকচাৰটো আপোনালোকে কি কৰে মুভ কৰিব নোৱাৰিব চ' তাৰ কাৰণে পিকচাৰটো মুভ কৰিব লাগিলে ফৰ্মেট টেক্সট ৱাৰ্পিং স্কুৱেৰ
এটা মই আখৰটো কাখৰ মাজৰ লাইনটো আমাৰ সাইড হৈ গৈছে তাৰ কাৰণে মই কি কৰিম টেক্সট ওপেন কৰি বিহাইণ্ড টেক্সট বুলি এটা অপচন এটা ক্লিক কৰি দিম তেতিয়া মই এইটো এডজাষ্ট হৈ যাব অটোমেটিক চাওক এটা অটোমেটিক এডজাষ্ট হৈ যাব মানে মই আখৰখিনি মানে ৱৰ্ডখিনি সেন্টেন্সখিনি কাখত সেই কম্পিউটাৰ পিকচাৰটো আহি গৈছে নেক্সট ইয়াতে যদি মই এটা দিব খুজিছো ইনচাৰ্টত যাম চাই লওক পিকচাৰত গৈছো মই অলৰেডি ডাউনলোড কৰা আছে বা আপোনালোকে সেভ কৰি থব পাৰিব এইটো পিকচাৰ নহয় বাৰু ইনচাৰ্ট পিকচাৰ তাৰপৰা যিটো পিকচাৰ সেভ ক্লিক কৰে সেই পিকচাৰটো এনেকৈ আনি ল'ব পাৰিব এটা ক্লিক কৰি পিনে সেম প্ৰসেছ টেক্সট ওপেন স্কোয়াৰ ট্ৰে পিকচাৰটো মুভ কৰি দিয়ক মই বাৰ কৈ আছোঁ মাউচৰ বেলেঞ্চটো খুব ইম্পৰ্টেণ্ট চ' মাউচৰ বেলেঞ্চটো লাগিব আপোনাক তো টেক্সট ওপেনত মই এক্সাম এইটো এডজাষ্ট কৰাৰ কাৰণে বিহাইণ্ড টেক্সট কৰি দিম তেতিয়া এডজাষ্ট হৈ যাব তেনেকুৱা বস্তু মিলি গৈছে আপোনালোক বুজি পাইছে যদি আপুনি কিবা বুজি নোপোৱা বস্তু আপোনাক মোক কমেণ্ট কৰি সুধিব পাৰে দেই তো মই ইয়াতে নেম লিখিলোঁ মানে কাষ্টমাৰ নেম হ'ব আপোনাৰ কাষ্টমাৰ নেমো দিব পাৰে জাষ্ট নেমো দিব পাৰে একো নাই তো মই নেম দিছোঁ এণ্টাৰ প্ৰেছ কৰিছোঁ তাৰপিছত ইয়াতে মই এড্ৰেছ দিম এড্ৰেছ দিছোঁ ইয়াতে যে আপোনাৰ নামবিলাকত যে আপোনাৰ তলত ৰেড কালাৰ লাইনটো আছে ৰেড কালাৰ লাইনটো এইকাৰণে থাকে যে আমাৰ সেই নামটো মোৰ নামটো ধৰি লওক কম্পিউটাৰ বুজি পোৱা নাই বা বুজি নাপায় কিছুমান ৱৰ্ড বুজি নাপায় কাৰণ সেইবিলাক ৱৰ্ড কম্পিউটাৰত নাইয়ে তো সেইকাৰণে সেই বস্তুত ৰেড মাৰ্ক আহিছে কিন্তু আপুনি যেতিয়া বস্তুটো প্ৰিণ্ট কৰিব প্ৰপাৰলি যেতিয়া আপুনি প্ৰিণ্ট ওলাব তাত সেই ৰেড মাৰ্কিংটো নাথাকে আৰু যদি আপুনি নাইকিয়া কৰিব খোজে ৰাইট ক্লিক কৰি ইগন'ৰ বুলি এটা অপশ্যন এটা ক্লিক কৰি দিব তো মই ইনভইচ লিখিছোঁ ইয়াতে ইনভইচ নাম্বাৰ ডেটটো লিখিছোঁ মই তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ দিব পাৰে তো মই মোবাইল বুলি দিছোঁ কণ্টেক্ট নাম্বাৰ বুলি দিব পাৰে একো নাই তাৰপিছত ইয়াতে আপুনি মেইল এড্ৰেছটো দিব পাৰে ইমেইল বুলি দিছোঁ তো এইখিনি হৈ গ'ল এতিয়া ইয়াৰে আপোনাৰ ফন্ট ষ্টাইলখিনি চেঞ্জ কৰিব লাগে আপোনালোকে চেঞ্জ কৰি দিব চিলেক্ট কৰিব ৱৰ্ডত চববিলাক বস্তু কৰিব লাগে চিলেক্ট কৰিব টাইমছটো ৰোমান কৰি দিওঁ এইটো এইখিনি হৈ গ'ল ইয়াত তলৰ স্পেচটো মই যদি এতিয়া উঠাব লাগে তলৰ স্পেচটো বেছি আছে তো মই বেক স্পেচ কৰিলে আপুনি তলৰ স্পেচটো কমাব পাৰিব বেক স্পেচ কৰি দিব কিবৰ্ডত তেতিয়া আপোনাৰ স্পেচটো যিটো স্পেচ আমাৰ বেছিকৈ থাকে স্পেচটো আপোনাৰ কি হ'ব নোহোৱা হৈ যাব কমি যাব তো এইখিনি হৈ গ'ল এতিয়া আৰু তলৰ বস্তুখিনি মই আপোনালোকক দেখাই আছোঁ সিৰিয়েল নাম্বাৰ মই ইয়াতে দিম SN নাম্বাৰ SN সিৰিয়েল নাম্বাৰ এটা মই লিখিম পাৰ্টিকুলাৰ্ছ লিখিছোঁ এটা মই কোৱান্টিটি লিখিছোঁ তাৰপিছত ইয়াতে মই ৰেট লিখিছোঁ ৰেট লিখিম আৰু এটি ৰেট আৰু ইয়াতে মই লিখিম এমাউণ্ট MOUNT এইখিনি হৈছে এতিয়া মই এইখিনি চিলেক্ট কৰিম চিলেক্ট কৰি আপোনাৰ এইখিনি বোল্ড যি বোল্ড কৰিব বিট বোল্ড কৰিছোঁ চেণ্টাৰ লাগে মাজত ইয়াতে ক্লিক কৰিব চেণ্টাৰ কৰিছোঁ এতিয়া এটা মই ধুনীয়া অপশ্যন এটা আপোনালোকক দেখাওঁ যদি আপুনি ডিজাইনটো লেআউট অপশ্যনটো আপোনালোকে যাব লেআউট অপশ্যনটোত গ'লে আপুনি যিটো আপোনাৰ টেবুলখনৰ যিটো আপোনাৰ শেপছ আছে শেপছটো মাজত লাগে ইয়াতে ক্লিক কৰি দিব এতিয়া লাইনটো আপোনাৰ সেই টেবুলখনৰ গোটেই মাজত আহি যাব টাইমছটো ৰোমান কৰি দিব টাইমছটো ৰোমান অলৰেডি আছেই নালাগিলে টাইমছটো ৰোমান কৰি দিব এয়া এইখিনি হৈ গ'ল চিৰিয়েল নাম্বাৰ পাৰ্টিকুলাৰ্ছ কোৱান্টিটি ৰেট এমাউণ্ট এইখিনি মোৰ হৈ গ'ল তো ইয়াতে মই এতিয়া লিখিম টোটেল তাৰপিছত ইয়াতে আপোনাৰ ডিছকাউণ্ট কিবা অপশ্যন থাকিলে ডিছকাউণ্ট অপশ্যনটো আপোনাৰ ৰাখিব পাৰে ইয়াতে ডিছকাউণ্ট অপশ্যনটো মই ৰাখিছোঁ GST অপশ্যনটো ইয়াতে মই ৰাখিছোঁ GST আপোনাৰ কিবা যদি বেলেগ অপশ্যন ইউজ কৰে ইয়াতে ইউজ কৰিব পাৰে একো প্ৰব্লেম নাই তো এইখিনি মই একে চিলেক্ট কৰি ল'ম টাইমছটো ৰোমান কৰি ল'ম তো ফণ্টখিনি আপোনালোকে গোটেইখিনি একে কৰি ল'ব কাৰণ ফণ্ট ষ্টাইল ফণ্ট চাইজ বোল্ড যেতিয়া আণ্ডাৰ এইখিনি আপোনালোকে একেবাৰেও কৰিব পাৰে বা এনেকৈ চিলেক্ট কৰিব পাৰে একো প্ৰব্লেম নাই বাৰু টোটেল ডিছকাউণ্ট GST টোটেল এইখিনি মই লিখিলোঁ ইয়াতে ইন ৱৰ্ডছ আপুনি যিখিনি এমাউণ্ট হয় এইখিনি যদি আপুনি ৱৰ্ডত লিখিব লাগে ইয়াতে আপুনি লিখিব পাৰিব ইন ৱৰ্ডছ ইয়াতে লিখিম চিগনেচাৰ অথৰাইজ চিগনেচাৰ বুলি দিব পাৰে বা জাষ্ট আপোনাৰ চিগনেচাৰো দিব পাৰে
যে এটা কিছুমান প্ৰশ্ন হ'ব যে টোটেল লিখিলোঁ আৰু ইয়াতে টোটেল দুটা টোটেল কিয় লিখিলোঁ ইয়াতে হৈছে আপোনাৰ বস্তুখিনিৰ ওপৰত যিখিনি এমাউণ্ট আছে সেইখিনি এমাউণ্ট ইয়াতে টোটেলত আহিব আৰু তলৰ টোটেলত আহিব যিখিনি আপোনাৰ GST উইথ GST আপোনাৰ এমাউণ্টটো তলত হ'ব মেইন টোটেলটো মানে গ্ৰছ টোটেল উইথ GST আপোনাৰ ইনক্লুড কৰিব পাৰিব তলৰ টোটেল সেইকাৰণে মই দুটা টোটেল ইয়াতে ইনক্লুড কৰিছোঁ ইয়াতে টাইমছটো ৰমান কৰি দিছোঁ এইটো ষ্টাইল শেয়াৰখিনি ইয়াতে আগৰ নিচিনা পাই যাব এইটো লেফ্ট সাইড কৰি দিব এইখিনি হৈ গ'ল প্ৰপাৰলি আপোনাৰ বস্তুটো মোৰ যিটো আপোনাৰ ইনভইচ টেক্স ইনভইচ বিলখন আছে বিলখৰ ফৰ্মেটটো বনি গ'ল যে কালাৰৰ চিষ্টেমখিনি কালাৰখিনি আছে কালাৰখিনি আমি কেনেকৈ দিম এইখিনি ডাঙৰ কৰিবলৈ অকণমান ডাঙৰ কৰি ল'বলৈ পাৰিব এনে ড্ৰেগ কৰি পিনে হোৱাইট পেজত লাগে আপুনি ডাইৰেক্ট হোৱাইট পেজতে কৰিব পাৰে ব্লেক এণ্ড হোৱাইট যদি আপোনাক কালাৰ লাগে তেতিয়াহ'লে আপোনালোকক মনত ৰাখিব প্ৰিণ্টাৰটো আপোনাক কালাৰ প্ৰিণ্টাৰ লাগিব সেইটো আপোনাৰ মনত ৰাখিব তো মই এইখিনি ফাইনেলি হৈ গ'ল এতিয়া মই কালাৰটো ইনচাৰ্ট চৰি পেজ লেআউটত যাম পেজ কালাৰত যাম মই এটা কালাৰ দিছোঁ ইয়াতে য়েলো বটনৰ য়েলো কালাৰটো আপুনি যিকোনো দিব পাৰে আপোনালোকে তো চাওক এয়া 90% প্ৰায় হৈ গ'ল 100% হৈ গ'ল গোটেইখিনি বস্তু আৰু ৰেড মাৰ্কিংটো মই কৈছোঁ এইটো কিবা এটা বস্তু ভুল হ'লে একচেপ্ট নকৰিব কম্পিউটাৰে এনেকৈ আহে তো এইটোৰ কাৰণে একো প্ৰব্লেম নাই ইগন'ৰ কৰি দিব পাৰে আপোনালোকে ইগন'ৰ অল কৰি দিব থাকিলে একো প্ৰব্লেম আপোনাৰ প্ৰিণ্টাৰ এই অপশ্যনটো নাহে আপোনাক ভয় খাব নালাগে প্ৰিণ্টাৰত সেই মাৰ্কিংটো নাহে তো এইখিনি আছিলে আজি আপোনালোকক মই দেখালোঁ আৰু ইয়াৰ আগত মই আপোনালোকক আইডেণ্টিটি কাৰ্ড কেনেকৈ বনায় সেইটো দেখাইছোঁ তাৰ আগত আৰু আপোনালোকক কিছুমান বস্তু মই দেখাই আছোঁ এটা এটাকৈ বস্তু দি আছোঁ আৰু মই বস্তুবিলাক আপোনাৰ ষ্টেপ বাই ষ্টেপ দি আছোঁ ৱৰ্ডত যিবিলাক বস্তু আপোনাক শিকিব লগা আছে সেইখিনি ফাৰ্ষ্টে কমপ্লিট কৰিছোঁ মই এক্সেল আনিম তাৰপিছত মই পাৱাৰ পইণ্ট আনিম তাৰপিছত পেজ মেকাৰ আনিম যিবিলাক বস্তু আছে মই আপোনালোকৰ কাৰণে চবখিনি আনিম তো মাত্ৰ আপোনালোকে বস্তুখিনি ধুনীয়াকৈ চাব শিকিব আৰু ট্ৰাই কৰিব দেই ট্ৰাই কৰিলে বস্তুবিলাক শিকিব পাৰি কিছুমান বস্তু আজিকালিতো সকলোৱে কম্পিউটাৰ জানেই মেক্সিমাম কম্পিউটাৰ জানেই বেছিকখিনিতো সকলোৱে গমেই পায় তো তাৰ কাৰণে আপোনালোকৰ কিছুমান বস্তু সুবিধা হ'ব মাত্ৰ এই ফৰ্মেটবিলাক আপোনালোকে ভালকৈ মন কৰিব ফৰ্মেটবিলাক কেনেকৈ বনাইছোঁ বা ষ্টেপখিনি মই কেনেকৈ লৈছোঁ কি কৰিছোঁ তো সেইবিলাক বস্তু আপোনাৰ চাব আৰু যে মই অকণমান ধৰি লওক কোনোবা দুই এটা ঠাইত আপোনাৰ অকণমান স্পীড হৈছে কোৱাতে সেই স্পীডৰ অকণমান আপোনালোকে ড্ৰেগ কৰি শ্ল' কৰি বস্তুটো আপোনাৰ পুছ কৰি চাই থাকিব পাৰিব চাব পাৰিব এইটো তো এইখিনি বস্তুৱে আছিলে আজি আপোনালোকক দেখাবলগীয়া আশা কৰিছোঁ ভিডিঅ'টোৱে আপোনাক যথেষ্টখিনি সহায় কৰিব আপোনাৰ উপকৃত হ'ব আৰু আপোনালোকে উৎসাহ দিব মৰম দিব আপোনালোকে লাইক কৰিব ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব চাব আপোনাক যেতিয়া শ্বেয়াৰ কৰে আপুনি যেতিয়া লাইক কৰে তেতিয়া খুব আনন্দ পায় মনত এইটো চবৰে হয় বাৰু মোৰ ক্ষেত্ৰত নহয় তো আজিলৈ ইমানে ধন্যবাদ ভিডিঅ'বিলাক চাই যাব বেষ্ট অফ লাক থেংক ইউ